বাতৰিলৈ মই মৃদুস্মিতা ভূঞে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মেৰাপানীৰ এটা পৰিয়াল আৰু বিতুপন ৰাজখোৱাৰ পৰিয়ালটো এতিয়া সমাজৰ ৰুখত পৰিছে। হয় আজিৰ যুগতো সমাজে একাষৰীয়া কৰিছে বিতুপন ৰাজখোৱাৰ পৰিয়ালটোক। অকল একাষৰীয়া কৰাই নহয়, তেওঁলোকৰ সৈতে সামাজিক সম্পৰ্ক তেওঁলোকে ছেট কৰাই নহয়, পৰিয়ালটোৰ কোনো লোকৰ সৈতে এতিয়া কোনেও কথা নাপাতে। মেৰাপানীৰ সেই ঠাইখনৰ কোনো লোকে এতিয়া কথা নাপাতে বিতুপন ৰাজখোৱাৰ পৰিয়ালটোৰ সৈতে। আচলতে যি অভিজ্ঞতা তেওঁলোকে পাইছে বা যি অভিজ্ঞতাৰ তেওঁলোক তিতা কেঁহা অভিজ্ঞতাৰ সন্মুখীন হৈছে, সকলোৱে এতিয়া বিমূৰত পৰিছে কি হৈছে। হয়তো আপোনাৰো জানিবলৈ মন গৈছে যে বিতুপন ৰাজখোৱাৰ পৰিয়ালটোত এনে কি ঘটনা ঘটিছে যাৰ বাবে সমাজৰ লোকে, স্থানীয় লোকে তেওঁলোকৰ সৈতে কথা বতৰা পতা একেবাৰে বন্ধ কৰি পেলাইছে। ইয়াৰ বাবে আমি দুবছৰলৈ উভতি যাব লাগিব, দুবছৰৰ পূৰ্বলৈ আমি যাব লাগিব। দুবছৰৰ পূৰ্বে তামিলনাডুত এগৰাকী যুৱতীক লগ পাইছিল বিতুপন ৰাজখোৱাই, আৰু যুৱতীগৰাকী ধৰ্মত আছিল মুছলমান ধৰ্মৰ। ইয়াৰ পিছতেই প্ৰেম বিবাহ হৈছিল দুয়োৰে মাজত, আৰু ইয়াৰ বাবে এতিয়া সেই ঠাইত মেৰাপানীত কোনেও তেওঁলোকক মানি ল'ব নোখোজে। তেওঁলোক ঘৰলৈ উভতি আহিছে, বিতুপন ৰাজখোৱাই লৈ আহিছে নিজৰ বিবাহিতা পত্নীক, কিন্তু পত্নীক লগত লৈ অহাটোৱে যেন কাল মাতিছে এতিয়া বিতুপন ৰাজখোৱালৈ। কাৰণ সমাজৰ কোনো লোকে তেওঁলোকৰ সৈতে কথা বতৰা নাপাতে, আৰু উপায়ন্তৰ হৈ তেওঁলোকে যিদৰে বিবাহ পাশত আবদ্ধ হৈছিল সকলো কাগজ পাতি ইতিমধ্যেই সমাজৰ লোকক তেওঁলোকে দেখুৱাইছে। ইয়াতো কিন্তু কাকো সৈমান কৰিব পৰা নাই, আৰু আপত্তি থকাৰ বাবেই তেওঁলোকে আদালতলৈ গৈ বিবাহ পঞ্জীয়ন কৰিলে। কিন্তু ইয়াতো তেওঁলোকে নৱগ্ৰাম বৰগুৰি নামঘৰ সমাজে তেওঁলোকক মানি ল'ব খোজা নাই। গোটেই ঘটনাটোক লৈ শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ সোমাই পৰিল। তেওঁ বিধি দিলে যে তিনিবাৰ প্ৰায়শ্চিত্ত কৰক পৰিয়ালটোৱে, কিন্তু কোনো কথা এতিয়া কামত নাহে, কোনেও তেওঁলোকৰ সৈতে কথা বতৰাও নাপাতে, আৰু ইয়াকে লৈ এতিয়া পৰিয়ালটোৰ মাজত আচলতে হাহাকাৰ লাগিছে। উপায়ন্তৰ হৈ এতিয়া বিতুপন ৰাজখোৱাৰ ককাক, ভদ্ৰেশ্বৰ ৰাজখোৱাক কাষ চাপিছে মেৰাপানী আৰক্ষীয়ে। আমি ইতিমধ্যেই কৈছোঁ বিতুপন ৰাজখোৱাৰ পৰিয়ালটো আমি দেখুৱাইছোঁ। বিতুপনে বিয়া পাতিছিল এগৰাকী ইছলাম ধৰ্মাৱলম্বী যুৱতীক, আৰু ইয়াতেই যেন সকলোখিনি শেষ হৈ গৈছে। সমাজৰ কোনো লোকেই তেওঁলোকৰ সৈতে কথা বতৰা পাতিব নোখোজে। আমি ইতিমধ্যেই জনাইছোঁ বিতুপন বা তেওঁৰ পৰিয়ালৰ কোনো লোক ওচৰৰ ঘৰৰ লোকলৈ কাষলৈ যাব নোৱাৰে, তেওঁলোকেই নহয় তেওঁলোকৰ ঘৰলৈও এতিয়া কোনো নাহে। সামাজিক কাম কাজত বিতুপনৰ ঘৰখনক কোনেও লগ নিদিয়ে, আনহে নালাগে। বাটে পথে যদি বিতুপনৰ পৰিয়ালটোক তেওঁলোকে দেখা সাক্ষাতো হয়, তেতিয়াও কিন্তু মুখ ঘূৰাই গুচি যায়। এই ঘটনা আমি কৈছোঁ মেৰাপানীত এনেধৰণৰ ঘটনা সংঘটিত হৈছে, মেৰাপানী নৱগ্ৰামত সংঘটিত হৈছে এই ঘটনাটো। আমি বিতুপনক দেখুৱাইছোঁ। বিতুপন ৰাজখোৱাই ইতিমধ্যে তামিলনাডুত ইছলাম ধৰ্মাৱলম্বী যুৱতীগৰাকীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল। ইছলাম ধৰ্মাৱলম্বী যুৱতীগৰাকী অৱশ্যে অসমৰে, তেওঁ ইতিমধ্যেই হিন্দু ধৰ্ম গ্ৰহণ কৰিছে, সকলোখিনি বিধি বিধান কৰিছে, কিন্তু ইয়াৰ পিছতো কোনো ধৰণৰ প্ৰায়শ্চিত্ৰ এতিয়া গা লৰাব পৰা নাই মেৰাপানীৰ স্থানীয় বাসিন্দাক। আৰু উপায়ন্তৰ হৈ এতিয়া বিতুপনৰ ৰাজখোৱাৰ ককাক, ভদ্ৰেশ্বৰ ৰাজখোৱা মেৰাপানী আৰক্ষীৰ কাষ চাপিছে, আৰু আঠজন ব্যক্তিৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ তৰিছে বিতুপনৰ পৰিয়ালে। সমস্যা প্ৰথমতে আমাক ক'লে মানুহ গোট খাই মেলি ক'লে যে প্ৰথমৰ পৰা আমি সত্ৰলৈ গৈ পানি মত আনিলে মানে চলিব পাৰিম বুলি, তেতিয়া তেখেতলোকে মানি লৈ সমাজত চলিব পাৰিম। তো তেতিয়া তেখেতলোকৰ কথা শুনি পানিয়ে আমি সত্ৰলৈ গ'লোঁ। সত্ৰলৈ গৈ মেলি আমাৰ খেলৰ ছেক্ৰেটৰী বাইক আৰু এজন দেউ পুষ্প শৰ্মা বুলি কয় সুবন গাঁৱৰ লৈ পানি গ'লোঁ। গৈ মেলি সত্ৰৰ পৰা গোঁসাই ৰায় দিলে মানে যে তিনিবাৰ্ষিককৈ পৰাচিত কৰি মেলি ৰাইজৰ লগত চলিব পাৰিম বুলি, চলিব পাৰিম বুলি দিয়া পিছতো মানে মানি লোৱা নাই। তাৰ উপৰিও আমি কোৰ্ট মেচ কৰা হৈ গ'ল। কোৰ্ট মেচ কৰাৰ পিছতো মানে মানি নলয়। বেছিভাগ মানুহে মানি ল'বলৈ কৈছে, কিন্তু কেইজনমান মানুহে, চাৰি পাঁচজন ছজনমান মানুহে মানি নলয়। সেইটো এনেকুৱা প্ৰব্লেম হয়। উপায় নাপায় আমি ধৰ্মক্ষেত্ৰত গৈ গৈ নোৱাৰিলোঁগৈ, মানে যিমান কৰিব লাগে চব কৰিলোঁ, এতিয়া লাষ্টত গৈ মেলি আইনৰ কাষ চাপিবলগীয়া হৈছে মানে।
আজি ছোৱালীজনী যিদিনাখন আনিলে আমাৰ ঘৰ সোমোৱালহি, সোমোৱালত মুকলি বাৰান্দাতে বহিবলৈ দিছোঁ, দুইটা বহাইছোঁ, বহিবলৈ দিছোঁ, দি পেলাই সুধিছোঁ যে মাতটো ভালকৈ আমি বুজি পোৱা নাই যে তই কোন জাতৰ ছোৱালী, মই বোলে বৰ্মন। এই তই মিছা কথা কৈছ, সঁচা কথা বৰ্মনে এনেকৈ নকয়, তই কোন জাতৰ ছোৱালী ক। তাৰপৰা তাক সুধিলে, মানে নিজৰ গৃহকে সুধিছে যে সঁচা কথা ক'মনে, বোলে কৈ দিয়ে, মই বোলে মুছলিম ধৰ্মৰ ছোৱালী। তেতিয়া যেতিয়া মুছলিম ধৰ্মৰ ছোৱালী বুলি ক'লে, তেতিয়া ক'লোঁ যে তই এই মাত্ৰ মোৰ ঘৰৰ পৰা ওলা, মোক খং কৰি কৈছোঁ আৰু দুইটা ওলা। তেতিয়া কৈছে বোলে ছোৱালীজনী ক'লে যে মই ওলাবলৈ অহা নাই, মই থাকিম বুলি আহিছোঁ, নহ'লে ইয়াত মৰিম বুলি আহিছোঁ। সেই কথাটোত মোৰ অস্ত্ৰ একেবাৰে কি লাগিলে ক'ব, থানালৈ লৈ আহিলোঁ। আজি পৰি মই সেই ৰাইজৰ পৰা মই অশান্তিতে আছোঁ। কি কৰিছে আজি আপোনাক এইকেইদিন, কি কৰিছে, কেনেকুৱা কষ্ট পাইছে? কষ্ট মানে আমাক কোনো মানুহে মাতিব নোৱাৰে, বাটেদি যদি যাওঁ তেতিয়াও মানে অসুচীয়া হয় নেকি, কোনো খেলৰ মানুহ নহা হ'ল। সিহঁতি প্ৰত্যেক ঘৰলৈকে গৈ গৈ হেৰি কৰেগৈ, বাধা দি বাধা কৰেগৈ আমাৰ ঘৰলৈ অহাটো। এই মানুহ চাৰিটা পাঁচটা যিকেইজনৰ নাম আছে সেইকেইজনৰ, সুৰেণ শইকীয়া, সুৰেণ শইকীয়া, সুৰেণ শইকীয়াৰ পিতেক, বিৰাজ, তাৰ ফটিক, এনেকৈ আছে কেইটামান, সেইকেইটা মানুহে মানুহৰ ঘৰে ঘৰে বাধা দিয়েগৈ। এতিয়া মোৰ ঘৰত ধান কুটাবলৈ সিহঁতিয়ে খাবলৈ ধান উলিয়াই দিলোঁ, সেই ধান মেললৈ নি, চোতালৰ পৰা মেললৈ নি কুটোৱাটো সিহঁতৰ এতিয়া যে কেলে ধান কুটাবলৈ দিছে, তাক মানে কি খাব, চেনাৰ পৰা একো লৈ অহা নাই। আজি তামোল পাৰি পেলাই সিহঁতৰ পইচা দিছোঁ, তামোল বেছি খাবলৈ, এতিয়া সিহঁতক ক'লৈ পেলাই দিওঁ? এঘৰীয়া কৰিছে, অঁ, এইফালে চাৰি তাৰিখৰ পৰা এঘৰীয়া আৰু, মানে আমাৰ লগত কোনো সংযোগ নাৰাখে।